আজি বিশ্ব মানে ৰক্তদাতা দিবস আৰ মাননীয় মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই আৰ গোটেই টিমটোৱে স্বাস্থ্য পৰিক্ৰমা বিভাগ খুব সুন্দৰভাৱে বিশেষকৈ মানে SBTC সন্মানীয় সঞ্চালক পমি বৰুৱা ডাঙৰীয়াই উদ্যোগ লৈছিল আৰু অনুষ্ঠানটো খুব সুন্দৰকৈ আয়োজন কৰিছে আৰু আমাৰ জনপ্ৰিয় এক্টৰ ৰবি শৰ্মা ডাঙৰীয়া আছিল তেওঁ প্ৰায় ৯মান ৰক্তদান কৰিছে কিন্তু তেওঁ খুব নীৰৱে ৰক্তদান কৰি আছে বুলি কৈছে তো মই নিজে টেপন বাৰ দিছো ৰক্তদান কৰি হসকে এজন আগতে জীৱনদান হৈছিল আৰু এতিয়া কিন্তু প্ৰায় ৪জনৰ আমি জীৱনদান কৰিব পাৰো একদম ৰক্তদান কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছো আৰু আমি শৰীৰটো আমি জ্বলাই দিয়া হয় বা শৰীৰটো সাধাৰণতে পুতি দিয়া হয় আৰু শৰীৰটো আমাৰ মৃত্যুৰ পিছত ইকো মানে জ্বলাই দিয়া বা কবৰ দিয়া হয় পুতি দিয়া হয় কিন্তু শৰীৰটো যদি আমি মৃত্যু হেক মুহূৰ্তটো বহুতৰ জীৱন দান কৰিব পাৰো বহু পৰিয়ালৰ মনলৈ মুখলৈ আনন্দ আনিব পাৰো আমি নেত্ৰদান যদি কৰো আমাৰ যদি অংগ দান কৰো আৰু লগতে শৰীৰ দান কৰো মই আশা ৰাখিছো আমাৰ সকলোৱে নিজৰ এই যিটো আমাৰ শৰীৰ এই শৰীৰটো বিভিন্ন প্ৰকাৰে দান দিয়া কথা চিন্তা কৰিব আৰু বিশেষকৈ ৰক্তদান কৰিব ৰক্তদান জীৱন দান মানে where there is a will there is a way ইচ্ছা আদিমল আমাৰ বহু মানুহৰ বহু যুৱক যুৱতী হয়তো বহুত টকা পইচা নাথাকিব পাৰে বা তেনকে জিম যাবলৈ নোৱাৰিব পাৰে কিন্তু ঘৰতে আমি কিছুমান যদি লোহাৰ আমি ভালদৰে বনাই লওঁ তেনকেও জিম কৰিব পাৰে এটা মই জিমত মোৰ সামগ্ৰী ঘৰত সকলোখিনি নাই কিন্তু দুটামান বস্তু আছে হেকিটাই মই উলমি দিও তাতে সিট আপ মাৰো তাতে মই পুশ আপ মাৰো আৰু এনেকৈ গৈ পেলাই আমি নিজেও অকণমান কেতিয়াবা ইকো নোৱাৰিলেও যিটো ডাইনিং টেবুলৰ চকী আছে সেই চকীটোতে অকণমান দৌৰি পেলাই বাইচাপ মাৰি দিওঁ বা কেতিয়াবা কিবা যদি লোহা বস্তু আছে তাতে আমি ট্ৰাইচাপ মাৰি দিওঁ বা এটা বোলে আমি যিটো কেটাপা মাৰোঁ কেটাপা মাৰা যোনটো আমাৰ ৰবৰ সেই ৰবৰটো লৈও আমি বাইচাপ মাৰিব পাৰোঁ ভৰিত দি পেলাই বা হাতত দি পেলাই সেইকাৰণে শৰীৰ চৰ্চা কৰিবলৈ আহ্বান জনাইছোঁ ছাৰ আপোনাৰ গুণ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।